মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ' চাই অধিক কিবা জানিবলগীয়া থাকিলে বা কিবা ৰৈ গ'লে তোমালোকে কমেণ্ট কৰিব পাৰা। মই ভিডিঅ'ৰ প্লে'লিষ্টবিলাক ফেচবুক গ্ৰুপ, ফেচবুক পেজ, টেলিগ্ৰাম আদিত শ্বেয়াৰ কৰি থৈছোঁ, যাৰ লিংক মই ডিছক্ৰিপশ্যনত দি থৈছোঁ। তোমালোকে তাৰ জৰিয়তে প্লে'লিষ্টত গৈ ভিডিঅ'বোৰ একাদিক্ৰমে চাই যাব পাৰা। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ দশম শ্ৰেণী বিজ্ঞানৰ অধ্যায়টো, এচিড, খাৰা আৰু লৱণ। এই পাঠটিৰ পৰা 2019 চনৰ ACLCLC এক্সামত 3টা প্ৰশ্ন আহিছিল। প্ৰশ্ন নং 1A, 8 নং প্ৰশ্ন আৰু 17 নং প্ৰশ্ন, এই 3টা প্ৰশ্ন আহিছিল। এতিয়া আমি এই 3টা প্ৰশ্ন উত্তৰ আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। বৰ্তমান আমাৰ সন্মুখত আছে প্ৰশ্ন নং 1। এটা দ্ৰৱই গুড়ি কৰি লোৱা কণীৰ খোলাৰ সৈতে বিক্ৰিয়া কৰি গেছ উৎপন্ন কৰে। গেছটোৱে চুনপানী ঘোলা কৰে। দ্ৰৱটোত আছে, মানে এটা দ্ৰৱটোত কি আছে, দ্ৰৱটোত কি আছে? এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ 34 পেজৰ অনুশীলনীৰ দ্বিতীয়টো প্ৰশ্নই পোনপটীয়াকৈ ইয়াত উঠাই দিছে। তোমালোকে জানাই এইটোৰ আনচাৰ কি হ'ব, হাইড্ৰক্লৰিক এচিড। এই লৱণ, 3টা লৱণ, এইটো লৱণ, এইটো লৱণ, এইটো লৱণ, এইটো এচিড। গতিকে এচিডটোৱে কি কৰিব, এই গুড়ি কৰা কণীৰ খোলাৰ সৈতে বিক্ৰিয়া কৰে এচিডে। এই বিষয়ে পাইছে পাঠত। গতিকে এচিড, এচিডে এই মানে হাইড্ৰক্লৰিক এচিড। দ্ৰৱটোত কি থাকে, হাইড্ৰক্লৰিক এচিড আছে। এতিয়া আমাৰ সন্মুখত আছে প্ৰশ্ন নং 8। এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ 22 পেজৰ প্ৰশ্নাৱলী তৃতীয়টো প্ৰশ্নই সামান্য পৰিৱৰ্তন কৰি দিছে সেইখিনি কথাই। এটা ধাতৱ যৌগ অ-লঘু হাইড্ৰক্লৰিক এচিডৰ সৈতে বিক্ৰিয়া কৰি বুৰবুৰণিৰ সৃষ্টি কৰে। উৎপন্ন হোৱা গেছটো এডাল জ্বলি থকা মম নুমুৱায়। জ্বলি থকা মম নুমুৱা গেছটোৰ নাম লিখা। গেছটোৰ নাম হ'ল কাৰ্বন ডাই অক্সাইড। কাৰ্বন ডাই অক্সাইডেহে আমি ফুৱাই দিওঁ, কাৰ্বন ডাই অক্সাইড এৰি দিওঁ, যিটো কাৰণে জ্বলি থকা মম বা চাকিটো নুমাই যায়, হয়নে? এতিয়া মম নুমোৱা গেছটোৰ নাম হ'ল কাৰ্বন ডাই অক্সাইড। তাৰপিছত কি কৈছে, উৎপন্ন হোৱা গেছটোৱে বিক্ৰিয়াটোত উৎপন্ন হোৱা এটা যৌগ কেলছিয়াম ক্লৰাইড হ'লে বিক্ৰিয়াটোৰ বাবে সন্তুলিত সমীকৰণ লিখা। এটা হৈছে কেলছিয়াম ক্লৰাইড আৰু কাৰ্বন ডাই অক্সাইড পাইছোঁ। কেলছিয়াম ক্লৰাইড, কাৰ্বন ডাই অক্সাইড, এতিয়া তাৰমানে ইয়াত কেলছিয়াম থাকিব লাগিব। কাৰ্বন ডাই অক্সাইড হ'বলৈ হ'লে কেলছিয়াম কাৰ্বনেট, কেলছিয়াম কাৰ্বনেট হ'ব লাগিব। এতিয়া হাইড্ৰজেন আৰু এটা অক্সিজেন ৰৈ গ'ল নে নাই, প্লাছ H2 লগতে পানীও গঠন হ'ব। এতিয়া হাইড্ৰজেন দুটা, ক্লৰিনো দুটা, ইয়াত হাইড্ৰজেন এটা, ক্লৰিন এটা, গতিকে আমি ইয়াত 2 দিব লাগিব। এইটো হ'ল সন্তুলিত ৰাসায়নিক সমীকৰণ। ইয়াৰ লগে লগে এইটো প্ৰশ্নৰ এৰ 1 আৰু বিৰ পৰা অহা 1 নম্বৰ আমি সম্পূৰ্ণ পাই যাম। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ প্ৰশ্ন নং 8ৰ অৰ নাইবা অথবা দ্বিখণ্ড, অৰ নাইবা অথবা দি অহা খণ্ডটো। প্ৰহমণ বিক্ৰিয়া কি, দুটা উদাহৰণ দিয়া। মাৰ্ক আছে 1+1, 2। এচিড আৰু খাৰকৰ বিক্ৰিয়াত লৱণ আৰু পানী উৎপন্ন হয়, এই বিক্ৰিয়াক প্ৰহমণ বিক্ৰিয়া বোলে। এইটো হৈ গ'ল 1 মাৰ্কৰ আনচাৰ। প্ৰহমণ বিক্ৰিয়াত দুটা উদাহৰণ, 1 ছডিয়াম হাইড্ৰক্সাইড, কিতাপতে আছে এইটো তোমালোকৰ 21 পেজত আছে। এচিডৰ সৈতে ধাতৱীয় অক্সাইডৰ বিক্ৰিয়া, তাৰ ওপৰৰ সমীকৰণটোই ছডিয়াম হাইড্ৰক্সাইডৰ জলীয় দ্ৰৱ আৰু হাইড্ৰক্লৰিক এচিডৰ জলীয় দ্ৰৱ, এচিড আৰু কাৰকৰ জলীয় দ্ৰৱ, আৰু লৱণ, ছডিয়াম ক্লৰাইডৰ লৱণ, লৱণৰ জলীয় দ্ৰৱ আৰু পানী তৰল, কেলছিয়াম হাইড্ৰক্সাইডৰ জলীয় দ্ৰৱ আৰু ছালফিউৰিক এচিডৰ জলীয় দ্ৰৱ, কেলছিয়াম ছালফেটৰ জলীয় দ্ৰৱ আৰু পানীৰ দুটা অণু গঠন হয়। এইটো এই এনেদৰে আমি এই সমীকৰণ দুটা আৰু এই প্ৰশ্নটোৰ আনচাৰ এনেদৰে আগবঢ়ালে ইয়াৰ পৰা আমি সম্পূৰ্ণ মাৰ্ক পাই যাম। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ 2019ৰ ACLC একদমৰ প্ৰশ্ন নং 17। তোমাক 3টা পৰীক্ষা নল দিয়া হৈছে। সিহঁতৰ এটাত পাতিত পানী, আন দুটাত ক্ৰমে এটা এচিডৰ দ্ৰৱ আৰু এটা ক্ষাৰকীয় দ্ৰৱ আছে। যদি তোমাক কেৱল ৰঙা লিটমাছ কাগজ দিয়া হয় তেন্তে প্ৰতিটো পৰীক্ষা নলত থকা দ্ৰৱসমূহ কিদৰে চিনাক্তকৰণ কৰিবা? এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ 18 পৃষ্ঠাৰ প্ৰশ্নাৱলীৰ একমাত্ৰ প্ৰশ্নটোৱেই ইয়াত দিছে। এতিয়া আমি এই কাৰ্যটো কেনেদৰে কৰিম? লিটমাছ ৰঙা, মানে ৰঙা লিটমাছ কাগজটো কৰাক আমি 3টা সমান ভাগত ভাগ কৰি
প্রতিটো পরীক্ষানলত আমি এটা এটা কই দিম, প্রতিটো পরীক্ষানলত এটা এটা কই দি, পরীক্ষানলত এটা কই লিটমাস টুকুরা দিয়া হল, তেতিয়া আমি কি দেখিম, রঙা লিটমাসক নীলা করিব এটা পরীক্ষানলত যেটুত খারক আছে, দেখা যায় যে এটা পরীক্ষানলর রঙা লিটমাস রঙা লিটমাস নীলা হয়েছে, নীলা হয়েছে এই পরীক্ষানলত ক্ষারকীয় দ্রব্য আছে, তার মানে ক্ষারকে রঙা লিটমাসক কি করে নীলা করে, নীলা হয়েছে যদি এই পরীক্ষানলত কি আছে ক্ষারকীয় দ্রব্য আছে, এতিয়া এই নীলা হওয়া লিটমাস টুকুরাক দুভাগ করি বাকি পরীক্ষানল দুটা প্রতিটুতে এটুকুরা কই দিয়া হল, ইয়ারে এটা পরীক্ষানলত তাৰমানে বাকী থকা দুটা বাতি এটাত পানী আছে এটাত এচিড আছে, এচিডে নীলা লিটমাসক ৰঙা কৰিব, গতিকে সেই নীলা হোৱা লিটমাস টুকুৰাক দুভাগ কৰি দুটা প্ৰতিটোতে এটু এটুকুৰা কৈ দিয়া হ'ল, ইয়াৰে এটা পৰীক্ষানলত নীলা লিটমাস টুকুৰা ৰঙা হৈ পৰা দেখা যায়, এটাত কি হ'ব নীলা লিটমাস টুকুৰা ৰঙা হৈ পৰিব, অৰ্থাৎ এই পৰীক্ষানলৰ দ্ৰৱটোত এচিড আছে, অৰ্থাৎ এই পৰীক্ষানলৰ দ্ৰৱটোত কি আছে এচিড আছে, আৰু আনটো পৰীক্ষানলত নীলা আৰু ৰঙা, নীলা আৰু ৰঙা লিটমাছৰ কোনো কোনো এটা ৰঙৰ কোনো এটা ৰঙৰ ৰঙা নীলা আৰু ৰঙা লিটমাছৰ কোনো এটা ৰঙৰ পৰিৱৰ্তন নহ'ল, কোনো এটা ৰঙৰে পৰিৱৰ্তন, অৰ্থাৎ এই পৰীক্ষানলত পানী আছে মানে পাতিত পানী আছে, এই প্রশ্নটোৰ আনসার আমি এনেদৰে আগবঢ়ালে ইয়াৰ পৰা আমি সম্পূৰ্ণ তিনি নম্বৰ পাই যাম। এতিয়া আমাৰ সন্মুখত আছে সোতৰ নং প্ৰশ্নৰ অৰ নাইবা অথবা দ্বিহা খণ্ডটো, যিটো তোমালোকৰ কিতাপৰ 22 পেজত প্ৰশ্নাৱলীৰ দ্বিতীয়টো প্ৰশ্ন, এচিড ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে সাধাৰণতে কোনটো গেছ নিৰ্গত হয়, এটা উদাহৰণৰ সৈতে বুজাই লিখা এই গেছটোৰ উপস্থিতি কিদৰে পৰীক্ষা কৰিবা, এচিড ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে সাধাৰণতে হাইড্ৰজেন গেছ নিৰ্গত কৰে, জিংকে লঘু সালফিউরিক এসিড দ্রবর লগত বিক্রিয়া করে হাইড্রোজেন গ্যাস মুক্ত করে, জিঙ্ক প্লাস H2SO4 জিঙ্ক সালফেট আর হাইড্রোজেন গ্যাস, এইটু চিত্র দেখার ধরনের মানে এটা আমার কি একটা উদাহরণ হইতে বুঝাই লেখার গ্যাসটির উপস্থিতি কি দ্বারা পরীক্ষা করিবা, চিত্র দেখার ধরনের একটা পরীক্ষা নলত এই H2SO4 আর একটা পাত্রত সাবুনের দ্রব চাবোনৰ দ্ৰৱ লোৱা হ'ল, চাবোনৰ দ্ৰৱ ল'বা, পৰীক্ষানলটো এটা নলীৰে সংযোগ কৰি নলীৰ আনটো মোৰ চাবোন পানীত ডুবাই দিয়া হ'ল, চাবোন পানীত ডুবাই দিয়া হ'ল, এতিয়া এচিডত জিংকৰ টুকুৰা যোগ কৰি পৰীক্ষানলৰ মুখটো বন্ধ কৰি দিলে চাবোন পানীত বুদ বুদ দেখা যায়, এডাল জ্বলি থকা মম বুদ বুদত ধৰিলে ফট ফট শব্দ করে জুই জ্বলি উঠে, ইয়ার পর বুঝব পারি যে উৎপাদিত গ্যাসটো হাইড্রোজেন, আর ইয়ার পর আমি অনুমান করব পারি যে উৎপাদিত গ্যাসটো কি হাইড্রোজেন গ্যাস, আর হাইড্রোজেন গ্যাসের বাবে ফট ফট শব্দ করে জুই জ্বলি উঠে, অক্সিজেন হলে তো ফট ফট শব্দ নহলে হয়, এই হাইড্রোজেন গ্যাস হওয়ার বাবে এই বুদবুদটো ফাটি যায়, ফাটি গিয়ে জুই জ্বলি উঠে, ফট করে শব্দ হয়, এই হাইড্রোজেন গ্যাস হওয়ার বাবে এই ফট ফট করে শব্দটোর সৃষ্টি হয়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই ভাল লাগিছে যদি ভিডিঅ'টো লাইক কৰা আৰু যিমান পাৰা শ্বেয়াৰ কৰা যাতে সকলোৱে ভিডিঅ'টো চাব পাৰে, ইয়াৰ লগতে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু চেনেলত গৈ ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰিবা।